নমস্কাৰ নিউজ ইনসাইড আসাম ইউটিউব চেনেলটোৰ অন্য এক নতুন ভিডিঅ'লৈ মই ইফতিকাৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে 23 ছেপ্টেম্বৰ আৰু আজিৰ আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ আমাৰ প্ৰথম খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এই মুহূৰ্তত দল ত্যাগ কৰিলে শতাধিক বিজেপি নেতাকৰ্মীয়ে। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এই মুহূৰ্তত জনাইছোঁ এটা ৰাজনৈতিক খবৰ। ৰুণুজপেগুৰ সমষ্টিত বিজেপিত বৃহৎ ডাঙৰ খহনীয়া। বিজেপিৰ শাসন ব্যৱস্থাৰ ওপৰত অতিষ্ঠ হৈ দল ত্যাগ কৰিলে বিজেপি নেতাকৰ্মীয়ে। বিজেপি ত্যাগ কৰি তৃণমূল কংগ্ৰেছত যোগদান কৰিলে শতাধিক নেতাকৰ্মীয়ে। ৰুণুজপেগুৰ সমষ্টিত বিজেপি বৃহৎ খহনীয়া। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী ডাঙৰ খবৰ, এটা আজব খবৰ, কিয়নো এই মুহূৰ্তত এটা মুৰ্গীৰ হত্যাক লৈ উচ্চ ন্যায়ালয়ৰ ওচৰত দাবী জনায় তদন্তৰ। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এই মুহূৰ্তত জনাইছোঁ এক আজব খবৰ। এইবাৰ দুটা কুকুৰাৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তেজনাৰ পৰিৱেশ সৃষ্টি হৈছে। এইবাৰ দুটা মতা কুকুৰাৰ মৃত্যুক লৈ হাহাকাৰৰ পৰিৱেশ সৃষ্টি হৈছে। মতা কুকুৰাকেইটাক হত্যাৰ অভিযোগ ভুক্তভোগীৰ। এই ঘটনাৰ উচিত ন্যায় বিচাৰি থানা পালেগৈ ভুক্তভোগী পৰিয়ালটো। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এইবাৰ দেৱালীত আপুনি ফটকা ফুটাব নোৱাৰিব। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ, এইবাৰ দেৱালীত ফটকা ফুটাব নোৱাৰিব সাধাৰণ জনতাই, কিয়নো এই মুহূৰ্তত জাৰি কৰা হৈছে উচ্চতম ন্যায়ালয়ৰ বিশেষ ৰায়। দিল্লীত ফটকা ফুটোৱাত আৰোপ কৰা নিষেধাজ্ঞা বাহাল ৰাখিছে উচ্চতম ন্যায়ালয়ে। প্ৰত্যেক বছৰৰ দৰে এইবৰ্ষও দিল্লীত উদযাপন কৰা হ'ব সেউজ দিৱালী। বেৰিয়াম ব্যৱহাৰ কৰি সেউজ ফটকা নিৰ্মাণ কৰি ব্যৱহাৰ কৰিবলৈ অনুমতি বিচাৰি আবেদন কৰা সেই আবেদনখন খাৰিজ কৰিছে ন্যায়ালয়ে। কেৱল চাকি জ্বলাই দেৱালী উদযাপন কৰক বুলি মন্তব্য আদালতৰ। কেজৰিৱাল চৰকাৰে দিল্লীত ফটকা জ্বলোৱাত আৰোপ কৰিছিলে নিষেধাজ্ঞা। নিষেধাজ্ঞা প্ৰত্যাহাৰ কৰিবলৈ এছচিত আবেদন দাখিল কৰিছিলে বিজেপি নেতা মনোজ তিৱাৰীয়ে, কিন্তু দিল্লী চৰকাৰৰ সিদ্ধান্তত হস্তক্ষেপ কৰিবলৈ অস্বীকাৰ কৰিছে উচ্চতম ন্যায়ালয়ে। আৰু সেইবাবেই এতিয়া দিল্লীত ফটকা ফুটাব নোৱাৰিব আপোনালোকে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা বিগ ব্ৰেকিং নিউজ, এটা চাঞ্চল্যকৰ খবৰ, কিয়নো এই মুহূৰ্তত আপুনি কেৱল 8,000 টকা দিয়ক আৰু লাভ কৰক ৰেচন কাৰ্ড। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, টকা নিদিলে আপুনি লাভ নকৰে ৰেচন কাৰ্ড। 8,000 টকা দিয়ক আৰু ৰেচন কাৰ্ড লৈ যাওক, কিয়নো এই মুহূৰ্তত ৰেচন কাৰ্ডক লৈ চলিছে একাংশ সুলভ মূল্যৰ দোকানীয়ে অবৈধ বেহা। মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশৰ পাছতো একাংশ সুলভ মূল্যৰ দোকানীয়ে সলনি কৰা নাই তেওঁলোকৰ চৰিত্ৰ। দলৈগাঁও সমবায় সমিতিৰ সুলভ মূল্যৰ দোকানী ফজৰালীৰ বিৰুদ্ধে এতিয়া ভয়ংকৰ অভিযোগ উত্থাপন হৈছে। ফজৰালীৰ বিৰুদ্ধে ৰাইজৰ পৰা ধন লৈ ৰেচন কাৰ্ড দিয়াৰ অভিযোগ এতিয়া উত্থাপন কৰিছে। ধন লোৱাৰ কথা নিজ মুখে স্বীকাৰ কৰিছে অভিযুক্ত ফজৰালীয়ে। কেৱল ইমানেই নহয়, ইয়াৰ লগতে অন্য সুলভ মূল্যৰ দোকানী আবু তাহেৰেও ৰেচন কাৰ্ডৰ পৰা ধন লোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে। সৰ্বমুঠ 30 জনৰ পৰা জনে প্ৰতি 8,000ৰ পৰা 10,000 টকা লোৱাৰ অভিযোগ সেই ব্যৱসায়ীজনৰ বিৰুদ্ধে এতিয়া উত্থাপন কৰা হৈছে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা বিৰাটেই ভাল খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত পুনৰ এবাৰ বৃদ্ধি পাব অৰুণোদয় আঁচনিৰ ধন। এই মুহূৰ্তত এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, ৰাজ্যৰ লাখ লাখ মহিলালৈ এই মুহূৰ্তত এটা ভাল খবৰ আহি পৰিছে। এতিয়া 1400 টকা নহয়, আপোনাৰ অৰুণোদয় আঁচনিৰ ধন আৰু বেছিকৈ বৃদ্ধি কৰা হৈছে। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ, এটা ভাল খবৰ, বৃদ্ধি পাব অৰুণোদয় আঁচনিৰ ধন। অৰুণোদয় ধন বৃদ্ধিৰ পৰিকল্পনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ।
পূৰ্বতে 1400 টকাকৈ আপোনালোকে লাভ কৰিছিল কিন্তু এতিয়া 3000 টকালৈকে অৰুণোদয় আঁচনিৰ ধন বৃদ্ধি কৰাৰ এক পৰিকল্পনা হাতত লৈছে মাইক্ৰোফাইনেন্সৰ ঋণী মহিলাসকলকো সুখবৰ দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে দুদিন পাছতে 3 লাখ ঋণী মহিলাই ঋণ মাফ কৰি দিব চৰকাৰে লগতে ঋণী মহিলাসকলৰ হাতে হাতে দিব একোখনকৈ NOC ৰাজস্থানত ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ভয়ংকৰ খবৰ এটা জানিবলগীয়া খবৰ কিয়নো যিকোনো মুহূৰ্ততে আপোনাৰ বেংকৰ পৰা খালী হৈ পৰিব পাৰে আপোনাৰ জমা থোৱা ধনসমূহ হয় আপুনি একেবাৰে ঠিকেই শুনিছে কৌশলেৰে OTP লৈ আপোনাৰ একাউণ্টত থকা সম্পূৰ্ণ ধন লুটি লৈ যাব পাৰে কোনো দুৰ্বৃত্তই এই মুহূৰ্তত জনাইছো এটা জানিবলগীয়া খবৰ কৌশলেৰে OTP লৈ হৰলুকি ধন কৰিছিলে দুৰ্বৃত্তই চাইবাৰ অপৰাধীয়ে খালী কৰিছিল বহুতৰে একাউণ্ট এইবাৰ কচুৱাত ধৰা পৰিলে চাইবাৰ অপৰাধীৰ 4টাকৈ ব্যক্তি আৰক্ষীয়ে অভিযান চলাই ধৰিলে আব্দুল ৰহমান ফাইজুল হক আৰু উমৰ ফাৰুকৰ লগতে ছাদৰাম হুছেইনক 11টাকৈ মোবাইলৰ লগতে 497খন চিম কাৰ্ড জব্দ কৰে সেই দুৰ্বৃত্তৰ দলটোৰ পৰা তথ্য অনুসৰি বিভিন্ন লোকৰ পৰা ফোনযোগে কৌশলেৰে সংগ্ৰহ কৰিছিলে OTP আৰু তাৰ পাছতে কৌশলেৰে OTP সংগ্ৰহ কৰি সম্পূৰ্ণ একাউণ্ট খালী কৰি দিছিলে এই দুৰ্বৃত্তৰ দলটোৱে চাইবাৰ অপৰাধীয়ে খালী কৰিছে বহুতৰ একাউণ্ট গতিকে আপুনি সাৱধান হৈ থকাটো উচিত আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা সুখবৰ এটা বিৰাটেই ভাল খবৰ কিয়নো এই মুহূৰ্তত ৰাজ্যত পুনৰ 1 লাখ চাকৰি দিয়াৰ পৰিকল্পনা হাতত লৈছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে হয় আপোনালোক সকলোৱে একেবাৰে ঠিকেই শুনিছে এই মুহূৰ্তত জনাইছোঁ এটা ডাঙৰ খবৰ ৰাজ্যৰ লাখ লাখ নিবনুৱা যুৱক যুৱতীলৈ মুখ্যমন্ত্ৰীৰ এক বৃহৎ ঘোষণা এই মুহূৰ্তত জনাইছোঁ পুনৰ 1 লাখ চাকৰিৰ বিজ্ঞাপন প্ৰকাশ কৰাৰ পৰিকল্পনা হাতত লৈছে আগন্তুক 3 বছৰৰ ভিতৰতেই দিয়া হ'ব এই বিজ্ঞাপনসমূহৰ নিযুক্তি ৰাজ্যৰ 11 লাখ নিবনুৱা যুৱক যুৱতীক দিব 4 লাখৰ পৰা 5 লাখকৈ টকা এই মুহূৰ্তৰ এক ভাল খবৰ ৰাজ্যৰ লাখ লাখ নিবনুৱা যুৱক যুৱতীক মুখ্যমন্ত্ৰীৰ বৃহৎ ঘোষণা আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এতিয়াৰ পৰা এটা গাইডলাইন এটা সতৰ্কবাণী আহি পৰিছে কিয়নো এতিয়াৰ পৰা নতুনকৈ লাখ লাখ হিতাধিকাৰীলৈ বিনামূলীয়া ৰন্ধন গেছৰ চিলিণ্ডাৰ আগবঢ়াব চৰকাৰে হয় আপুনি একেবাৰে ঠিকেই শুনিছে উজ্বলা আঁচনিক লৈ এতিয়া চৰকাৰে এটা বৃহৎ সিদ্ধান্ত এটা ডাঙৰ ঘোষণা কৰিছে নতুনকৈ লাখ লাখ হিতাধিকাৰীক সংযুক্ত কৰা হ'ব উজ্বলা আঁচনিত নতুনকৈ 75 লাখ লোকক প্ৰদান কৰা হ'ব সম্পূৰ্ণ বিনামূলীয়া ৰন্ধন গেছৰ চিলিণ্ডাৰ নতুনকৈ 75 লাখ লোকক উজ্বলা আঁচনিত অন্তৰ্ভুক্ত কৰাৰ এটা বৃহৎ সিদ্ধান্ত এতিয়া গ্ৰহণ কৰা হৈছে 1650 কোটি টকাৰ ব্যয় পক্ষে লাখ লাখ লোকক অন্তৰ্ভুক্ত কৰা হৈছে এই উজ্বলা আঁচনিত কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে ঘোষণা কৰিছে কেন্দ্ৰীয় কেবিনেটৰ এই ডাঙৰ এই ভাল সিদ্ধান্তটো 10.35 কোটি টকালৈকে বৃদ্ধি পাব উজ্বলা আঁচনিৰ সুবিধা লাভ কৰা মহিলাৰ সংখ্যা আগন্তুক নিৰ্বাচনৰ পূৰ্বেই ৰন্ধন গেছক লৈ এটাৰ পাছত আন এটা বৃহৎ সিদ্ধান্ত BJP চৰকাৰৰ কিয়নো এই মুহূৰ্তত দেশৰ লাখ লাখ অৰ্থাৎ 1 লাখ যুৱক যুৱতীয়ে লাভ কৰিব